Harris in, Biden out. Bye, Biden. ৰকছৰ গুলিত যেন ট্ৰাম্প নহয় বিদ্ধ বাইডেন। পেঞ্চিলভেনিয়াত ট্ৰাম্পৰ ওপৰত আক্ৰমণ, তাৰ পাছতো ইখনৰ পিছত সিখন সভাত অংশগ্ৰহণ। হাল্ক হোগানৰ বুকুত ঢকিয়াই ঢকিয়াই ট্ৰাম্পক সমৰ্থন। জো বাইডেন আৰু ট্ৰাম্পৰ মাজত তৰ্কযুদ্ধ। এইবোৰৰ মাজত কমলা হেৰিছৰ আগমনৰ খবৰে দিলে সমগ্ৰ ঘটনা প্ৰবাহক এক নতুনত্ব। হয় নিৰ্বাচন নেখেলে বাইডেনে, কমলা হেৰিছক আগুৱাই দৌৰৰ পৰা আঁতৰিল বাইডেন। ৰাষ্ট্ৰপতি জো বাইডেনে ভাৰতীয় মূলৰ তথা উপ ৰাষ্ট্ৰপতি কমলা হেৰিছৰ নাম ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ বাবে প্ৰস্তাৱ কৰে। অৱশ্যে ডেমক্ৰেটিক পাৰ্টীৰ পৰৱৰ্তী সন্মিলনত থিৰাং হ'ব ৰাষ্ট্ৰপতি পদৰ চূড়ান্ত প্ৰাৰ্থী। 19-22 আগষ্টলৈ চিকাগোত অনুষ্ঠিত হ'ব ডেমক্ৰেটিক পাৰ্টীৰ ৰাষ্ট্ৰীয় সন্মিলন। সন্মিলনতে বাছনি কৰা হ'ব ডেমক্ৰেটিক পাৰ্টীৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম। কিন্তু তাৰ পূৰ্বেই কমলা হেৰিছে ছ'চিয়েল মিডিয়াযোগে দিছে কিছু ইংগিত। নতুন কাভাৰ ফটোখন চাওক, এইবাৰ ভালদৰে মন কৰক এইটো পোষ্ট। সমান্তৰালভাৱে ভাৰতীয় মূলৰ কমলা হেৰিছক ডেমক্ৰেটিক পাৰ্টীৰ প্ৰাৰ্থী হিচাপে সমৰ্থন জনাইছে ডেমক্ৰেটসকলে। কিন্তু তাৰ মাজতো আছে হেৰিছৰ ওপৰত কেইটামান বাধাৰ প্ৰাচীৰ। মিছেল ওবামা হৈ পৰিব পাৰে কমলাৰ বাবে প্ৰাচীৰ, কিয়নো মিছেল ওবামায়ো কৰিছে প্ৰাৰ্থিত্বৰ আশা। আনহাতে মিছেলৰ সমৰ্থনত ঘনিষ্ঠ একাংশ পুৰণি আৰু উচ্চপদস্থ দলৰে কৰ্মী আছে। ইফালে বাইডেনে ঐক্যবদ্ধ হৈ হেৰিছক সমৰ্থন কৰি একেলগে আহি ৰিপাব্লিকান পাৰ্টীৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী ডনাল্ড ট্ৰাম্পক পৰাস্ত কৰিবলৈ আহ্বান জনাইছে। লগতে বাইডেনে নিজৰ কাৰ্যকালৰ সফলতাৰো খতিয়ান দিছে। কমলা হেৰিছক উপ ৰাষ্ট্ৰপতি বাছনি মই লোৱা সৰ্বশ্ৰেষ্ঠ সিদ্ধান্ত, 30 বছৰৰ ভিতৰত প্ৰথমখন অস্ত্ৰ সুৰক্ষা আইন গৃহীত, উচ্চতম ন্যায়ালয়ত প্ৰথমগৰাকী আফ্ৰিকান আমেৰিকান মহিলাক নিযুক্ত, ইতিহাসৰ আটাইতকৈ উল্লেখযোগ্য জলবায়ু আইন গৃহীত কৰিছো, 81-বছৰীয়া জো বাইডেন শাৰীৰিকভাৱে দুৰ্বল হৈ পৰিছে, কেমেৰাৰ সন্মুখতে বাইডেনে কেইবাবাৰো পিছলি পৰিছে। আনহাতে শেহতীয়াকৈ ট্ৰাম্পৰে হোৱা বিতৰ্কত বাইডেনৰ বক্তৃতাও দুৰ্বল হোৱা বুলি বহুতে সমালোচনা কৰিছে। তাৰ পাছতে বাইডেনে ৰাষ্ট্ৰ আৰু দলৰ স্বাৰ্থত ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পৰা নাম প্ৰত্যাহাৰ কৰা বুলি এই সিদ্ধান্ত প্ৰকাশ হৈছে। ইণ্টাৰনেশ্যনেল ডেস্ক, News18, অসম নৰ্থ ইষ্ট।